নমস্কাৰ। মই আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম সাগৰ দেখিছা, কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা, দেখা নাই কেতিয়াও, ময়ো দেখা নাই। শুনিছোঁ তথাপি নীলিম সলিল ৰাশি, বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত বিয়পি। মোৰ এই অন্তৰখনি সাগৰৰ দৰেই নীলা বেদনাৰে, দেখা নাই তুমি? উঠিছে মৰিছে য'ত বাসনাৰ লক্ষ্য ঢৌ, তোমাৰ এই স্মৃতি সীমা চুমি। মোৰ সাগৰত তুমি শুনা নাই ধুমুহাৰ উতলা সংগীত, বুজা নাই, অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছা তুমি বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত, দেখিছানে ৰঙৰ উৎসৱ। মাজনিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত, ভাবিছানে এটি বাৰু পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সংবাদ। মই জানো তুমি কিটো জানা হেৰা মোৰ হিয়াহীন প্ৰিয়া, তুমি জানা মাথো তুমি মই। তুমিতো নেজানা হাই কিয় বাৰু, কিয় আমি গাঁঠো জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মালা, মিলনৰ কাদিন সাজু কিয় পৃথিৱীৰ দুখৰ বোজাৰে আমি হৃদয়ৰ ৰঙা তেজ ঢালি। প্ৰতিমাৰ পখালো চৰণ কিয় তুমি নিবুজিবা সখী, কিনো বেদনাত ষষ্ঠীৰ প্ৰতিষ্ঠা কৰা দেৱীক বিসৰ্জো আমি বিজয়াৰ বিফল সন্ধ্যা। সন্ধিয়া আহিছে নামি থৌ ফেৰা নেলাগে জ্বলাব চাকি দুটি নয়নৰ, সহজ প্ৰভাৰে আজি নাহিবা তুমি অন্ধকাৰ মোৰ জগতৰ।